হয়, আপুনি ঠিকেই শুনিছে। অসমৰ ছাত্ৰ ছাত্ৰীয়ে 3000কৈ টকা লাভ কৰিব, মাহে 3000কৈ টকা লাভ কৰিব। অফিচিয়েল খবৰ আহি গ'ল। যদি আপুনি অসমৰ ছাত্ৰ ছাত্ৰী হয় তেতিয়াহ'লে বহুত ভাল খবৰ। কেনেকৈ লাভ কৰিব মাহে 3000কৈ টকা, তেতিয়াহ'লে এই ভিডিঅ'টো শেষলৈ চাই থাকক, তেতিয়া আপুনি গোটেই প্ৰচেছ এই ভিডিঅ'তে জানিব পাৰিব। যদি আপুনি মাহে 3000কৈ টকা লাভ কৰিব বিচাৰিছে তেতিয়াহ'লে আপোনাৰ অসমৰ বাসিন্দা হ'ব লাগিব। আপুনি যদি অসমৰ হয় তেতিয়াহ'লে লাভ কৰিব। লগতে আপোনালোকৰ কাম কৰিব লাগিব, অফলাইন যোগে এপ্লিকেশ্যন ফৰ্ম ফিল আপ কৰিব লাগিব। এপ্লিকেশ্যন ফৰ্ম ক'ত পাব আপোনালোকক জনাই দিম। এপ্লিকেশ্যন ফৰ্ম ফিল আপ কৰি অফিচত জমা দিব লাগিব, ক'ত জমা দিব লাগিব জনাই দিম। লাষ্ট ডেট হ'ল জুন মাহৰ 30 তাৰিখ, লাষ্ট ডেট। আপোনালোকে এপ্লিকেশ্যন ফৰ্ম লাভ কৰিব আপোনাৰ জিলাত সমাজ কল্যাণ বিষয়ৰ কাৰ্যালয়ত। আপোনালোকে এপ্লিকেশ্যন ফৰ্ম লাভ কৰিব। এপ্লিকেশ্যন ফৰ্ম লৈ আপোনালোকে ফিল আপ কৰি জিলাৰ যিটো সমাজ কল্যাণ বিষয়ৰ কাৰ্যালয় আছে তাতে জমা দিব লাগিব। এতিয়া মই আপোনালোকক জনাম কোনবিলাক ছাত্ৰ ছাত্ৰীয়ে লাভ কৰিব। যিসকল ছাত্ৰ ছাত্ৰী ডিচেবিলিটিজ হয় আৰু মেডিকেল আৰু টেকনিকেল এডুকেশ্যন এইবিলাক কোৰ্চ পঢ়ি আছে, সেইসকল ছাত্ৰ ছাত্ৰীয়ে লাভ কৰিব মাহে 3000কৈ টকা। আপুনি যদি এপ্লিকেশ্যন ফৰ্ম লাভ কৰিব বিচাৰিছে তেতিয়াহ'লে সমাজ কল্যাণ বিষয়ৰ কাৰ্যালয়ত যাই ফৰ্ম ল'ব পাৰিব। তাৰপিছত ফিল আপ কৰি সমাজ কল্যাণ বিষয়ৰ কাৰ্যালয়ত জমা দিব লাগিব। লাষ্ট ডেট হ'ল জুন মাহৰ 30 তাৰিখ। আপোনালোকে যদি অধিক জানিব বিচাৰিছে তেতিয়াহ'লে ভিডিঅ' ডিছক্ৰিপশ্যনত নটিফিকেশ্যনৰ লিংক পাব, সেই লিংকত ক্লিক কৰি গোটেই ডিটেইলছ চেক কৰিব পাৰিব। যদি আপুনি এনেধৰণৰ নতুন নতুন খবৰ পাব বিচাৰিছে তেতিয়াহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব, তেতিয়া আপুনি অতি সোনকালে লাভ কৰিব নতুন নতুন খবৰ।